সাংস্কৃতিক তথা শৈক্ষিক নগরী যোৰহাট চহৰত নকৈ সংযোজন ঘটিল এখনি পাট মুগা কাপোৰৰ বিপণী নকৈনা চিল্ক হাউচ, য'ত পোৱা যাব আপোনালোকৰ মন পচন্দৰ হাতযোৰা উচিত মানদণ্ডত আৰু উচিত মূল্যত। গতিকে আজি আহক আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠান নকৈনালৈ আৰু লৈ যাওক আপোনাৰ মন পচন্দৰ সাজযোৰা। আমাৰ ঠিকনা নকৈনা চিল্ক হাউচ, ছুপাৰ মাৰ্কেট, গড়ালি, যোৰহাট। আমাৰ যোগাযোগৰ ফোন নম্বৰটো হৈছে 7002808014। নমস্কাৰ, নিউজ ষ্টাৰ এক বাতৰি লৈ ষ্টুডিঅ'ত মই অনুপম বৰা। ঘিলামৰাৰ বালিপুখুৰী গাঁৱত বৃহস্পতিবাৰে মৎস্য অৱতাৰ চাৰিবেদ উদ্ধাৰ এখনি ভাওনা প্ৰদৰ্শন কৰা হয়। নিউজ ষ্টাৰৰ এক বিশেষ প্ৰতিবেদন। ঘিলামৰাৰ বালিপুখুৰী গাঁৱত বৃহস্পতিবাৰে নিশা মৎস্য অৱতাৰ চাৰিবেদ উদ্ধাৰ ভাওনাভাগী প্ৰদৰ্শন কৰা হয়। উল্লেখযোগ্য যে ঘিলামৰাৰ বালিপুখুৰী গাঁৱত বৃহস্পতিবাৰে নিশা মৎস্য অৱতাৰ চাৰিবেদ উদ্ধাৰ ভাওনাভাগী গোগামুখ একলব্য শিল্পীসকলে প্ৰদৰ্শন কৰে। ভাওনাখনিৰ সকলো চৰিত্ৰই দৰ্শকক আপ্লুত কৰি তোলে। ভাওনা উপভোগ কৰিবলৈ ঢকুৱাখানাৰ ঘিলামৰাৰ ভিন্ন প্ৰান্তৰ কেইবা শতাধিক দৰ্শক উপস্থিত হয় ভাওনাভাগী উপভোগ কৰিবৰ বাবে। আগতে মোৰ দেউতা স্বৰ্গীয় মহেন্দ্ৰ নাথে ভাওনা ভাগ মানে কৰি মেলি আগ কৰিছিলে যে ল'ৰাটো চাকৰিটো হ'লে মানে ভাওনা ভাগ কৰি দিম বুলি ক'লে। তাৰপিছত কোৱাৰ পিছতে মোৰ ইতিমধ্যে মই গোগামুখত স্কুল আছিলে, মোৰ মানে ঘাইঘৰ আছে বালিপুখুৰী। তাৰপিছত গোগামুখত স্কুলখন এতিয়া 21 চনত পাঠ্যক্ৰম হ'ল। আৰু আগতে মই 6 নম্বৰ শিক্ষক সহকাৰী শিক্ষক আছিলোঁ, কিন্তু 14 চনত মই প্ৰধান শিক্ষক এম স্কুল এখনৰ প্ৰধান শিক্ষক হিচাপে দায়িত্ব গ্ৰহণ পাওঁ। আৰু 2021 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে আমাৰ বিদ্যালয় চৰকাৰীকৰণ হয়। সেইকাৰণে এই মন্দিৰতে আমি যথেষ্ট মানে মন্দিৰৰ মহাত্ম বা মানে ফল আমি পালোঁ, যি আগ কৰি পিনি আমাৰ ভাগ কৰিলে বিদ্যালয়খন পাঠিকীকৰণ হ'ল, চৰকাৰীকৰণ হ'ল। সেইকাৰণে আমি ভাওনা ভাগ কৰিছোঁ। আৰু আজি তাত দেখিবলৈ পোৱা গৈছে দৰ্শকৰ যথেষ্ট ভিৰ দেখা গৈছে। গতিকে জেগাডোখৰ অকণমান ঠেক ঠোক হৈছে, যদি ৰাইজে যদি কিবা দুখ পাইছে, কষ্ট পাইছে, কোনোবা বহিবও নাপাইছে, সেইকাৰণে যাতে ৰাইজে ৰাইজৰ চন্দ্ৰ সেইকাৰণে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। নাটকখন হ'ল মৎস্য অৱতাৰ চাৰিবেদ উদ্ধাৰ, একলব্য নাট্য গোষ্ঠীৰ দ্বাৰা মানে পৰিৱেশন কৰা হৈছে। তেওঁলোক একলব্য নাট্য গোষ্ঠী, তেওঁলোকৰ যোৰহাটৰ আছে, তাৰপিছত আৰু গোগামুখৰ আছে, আৰু জানিব পৰা মতে লখিমপুৰ আছে। আজি আমাৰ একলব্য নাট্য গোষ্ঠী গোগামুখৰ আমি আজি নাট প্ৰদৰ্শন কৰিবলৈ আহিছোঁ ঘিলামৰাত। আমাৰ আজি নাট মৎস্য অৱতাৰ চাৰিবেদ উদ্ধাৰ। আৰু এই নাটকভাগীত মই নাৱৰৰ ৰূপত আছোঁ, গতিকে মোৰ নাম অনিল দুৱৰী। বাকী আজি সকলো ভাও ভাৱৰীয়া লগ পাই ভাল লাগিছে। লগতে আমাৰ আজি এজন অসমৰ শ্ৰেষ্ঠ ভগৱান চৰিত্ৰ মুকুন্দ বৰা, তেওঁ আজি আমাৰ ইয়াত ভগৱানৰ চৰিত্ৰত ৰূপায়ণ কৰিছে, গতিকে খুব ভাল লাগিছে। গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে আমাৰ একলব্য নাট্য গোষ্ঠীৰ তৰফৰ পৰা সকলোকে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন। ঘিলামৰাৰ পৰা জিন্তু কোচৰ ৰিপৰ্ট, নিউজ নাও।